এগৰাকী মাতৃৰ কাতৰ আহ্বান, মোৰ সন্তানক জীয়াই ৰাখক। নলবাৰীৰ ক্ষুদ্ৰ ডিংডিঙি গাঁৱৰ এই যুৱকজনৰ নাম দীপজ্যোতি কলিতা। পিতৃ ঢুকোৱাৰ পিছত মাতৃয়ে আনৰ ঘৰে ঘৰে কাম কৰি কোনোমতে চলাই আছিল পৰিয়াল। কিন্তু হঠাৎ যেন দীপজ্যোতিৰ জীৱনলৈ নামি আহিল অমানিশা। মাজে মাজে বিভিন্ন ৰোগত আক্ৰান্ত হৈ চিকিৎসা গ্ৰহণ কৰি থকা অৱস্থাতে এদিন চিকিৎসকে জনালে দীপজ্যোতিৰ জীৱনলৈ অহা সেই দুঃসংবাদ। দীপজ্যোতিৰ দুয়োটা বৃক্কই হৈ পৰিছে বিকল। মাতৃয়ে খুজি মাকি পুত্ৰক কৰাইছে চিকিৎসা। পুত্ৰৰ চিকিৎসাৰ নামত মাটিও বিক্ৰী কৰিব লগা হোৱাৰ পিছত এতিয়া তেওঁলোকৰ সন্মুখত নাই কোনো পথ। মাতৃয়ে হেৰুৱাই পেলাইছে দিক বিদিক। সেয়েহে মাতৃয়ে ৰাইজৰ লগতে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী, জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ, অভিনেতা যতীন বৰাক সহায়ৰ বাবে জনাইছে কাতৰ আহ্বান। বৰ্তমান মানে ডায়লিচিছটো কৰি আছোঁ, বহুত টকাৰে প্ৰয়োজন। গতিকে এতিয়া উপায় নাই আৰু মোৰ, মানে সাত একদিন মোক অলপতে মাতলাক আৰু মাতাৰ পিছত তাৰমানে যাওঁ বুলি ভাবোঁতে আৰু তাৰমানে তেখেতে তাৰমানে ক'ৰবাত গুচি গ'ল। মানে হিমন্ত বিশ্ব শৰ্মা ডেইলি কিমানমান টকাৰ প্ৰয়োজন হয়? ডেইলি মোৰ 5,000 টকা যায় আৰু, বেজী হিমগ্ল'বিন আ বেজী বা ঔষধ পাতি এনে 5,000 টকা লাগে আৰু। নলবাৰীৰ পৰা সুভাষ দাস, ৰিপৰ্ট প্ৰাগ নিউজ।